হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো বহুতেই গুৰুত্বপূৰ্ণ হয়। যিসকলে APSC কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যন মেইনছ 2020-21 দিবলৈ ওলাইছে, ঠিক আছে, তো তেওঁলোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ হয় এই বাতৰিটো। তো কালি মই এটা ইডিটৰ ইন চিফ অফ DY365 মিষ্টাৰ অতনু ভূঞা ডাঙৰীয়াৰ টুইট এটা দেখিলোঁ টুইটাৰত। তো তেওঁ লিখিলে যে নো লেংগুৱেজ পেপাৰ্ছ ফৰ APSC এক্সামছ দিছ টাইম, হাইকোৰ্ট অৰ্ডাৰ্ছ আফটাৰ আছাম গভৰ্ণমেণ্টছ এপিল, ঠিক আছে। তো তেখেতে এই টুইটটো কৰিছিলে 3:11 PM কালি, ডিচেম্বৰ যিহেতু 10 তাৰিখ আছিলে, তো কালি কৰিছে, ঠিক আছে, টুইটাৰত। তো সেইটোৱে আছিলে টুইটটো। তো গুৱাহাটী হাইকোৰ্টৰ অৰ্ডাৰ মতে লেংগুৱেজ পেপাৰ নাথাকে APSCত। তো তেখেতে ইয়াত ডাইৰেক্টলি মানে ক্লিয়াৰলি ইয়াত মেনশ্যন কৰি দিছে, ঠিক আছে, আছাম গভৰ্ণমেণ্টে এপিল কৰাৰ পিছত গুৱাহাটী হাইকোৰ্টেও অৰ্ডাৰ দিলে নো লেংগুৱেজ পেপাৰ ফৰ APSC এক্সামছ দিছ টাইম। তো কালি মই এইটো টুইট পালোঁ। বাকী মই একো অফিচিয়েল একো মই কেছটোৰ বিষয়ে একো গম পোৱা নাই। বহুতে মোক সুধি আছিলে যে একজেক্টলি লেংগুৱেজ পেপাৰৰ কেছটো কি হ'ল কি নাই আপডেট। তো মই কালি তেখেতৰ এই টুইটটো পাই পেলাই মই আপোনালোকক ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তো সেইটোৱে কথাটো। এতিয়া APSCয়ে অফিচিয়েলি ডিক্লেয়াৰ দিব চাগে এইকেইদিনতে যে লেংগুৱেজ পেপাৰ নাথাকিব। তো মেইনছৰ কাৰণে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক। এতিয়া অকল SA পেপাৰখিনি নাথাকিব আৰু GS পেপাৰ থাকিব। তো আপোনালোকৰ কাৰণে অকণমান হ'লেও মানে অকণমান লেংগুৱেজ পেপাৰ্ছকেইখনৰ হেডেকটো গ'ল। তো এক্সাম প্ৰস্পেক্টিভৰ পৰা চাব গ'লে তো আপোনালোকৰ কাৰণে ইজিয়ে হৈছে, কিন্তু আপোনালোকে যদি নিজৰ অসমীয়া ভাষাটো এৰিব নোৱাৰে তেতিয়াহ'লে অভিয়াছলি তো অসমীয়া ভাষাটো যোৱাৰ কাৰণে বহুতে বেয়া পাব পাৰে। কিন্তু যদি আপোনালোকে এক্সাম প্ৰস্পেক্টিভৰ পৰা চায় তেতিয়াহ'লে আপোনালোকৰ এক্সট্ৰা হেডেকটো কমিব, পৰীক্ষা দিবৰ কাৰণে অলপ সুবিধা হ'ব, সেইটো মই ভাবোঁ আৰু। সবৰে মতামতটো বেলেগ থাকিব পাৰে, ঠিক আছে। তো সেইটোৱে আছিলে নিউজটো। তো এতিয়া সোনকালে চাগে APSC অফিচিয়েলি এইটো নটিফাই কৰিব নিজৰ অফিচিয়েল ৱেবছাইটত। তো কালি অতনু ভূঞা ডাঙৰীয়াই এইখিনি টুইট কৰিলে, মই জাষ্ট টুইটটো আপোনালোকক দিবৰ কাৰণে দিলোঁ। আৰু লগতে APSCয়ে সোনকালে মেইনছ কণ্ডাক্ট কৰিব, চ' প্ৰিপেয়াৰ্ড হৈ থাকক, ঠিক আছে, অল দি বেষ্ট থাকিলে এক্সামৰ কাৰণে। তো জানুৱাৰী টেণ্টেটিভ কৈছিলে, জানুৱাৰীত নহ'লেও ফেব্ৰুৱাৰীত চিয়'ৰ এণ্ড চাৰ্টেন মেইনছ হোৱাৰ চান্সেছ বহুতেই বেছি আছে, ঠিক আছে ফ্ৰেণ্ডছ। মই জাষ্ট আজি এই নিউজটো ক'বৰ কাৰণে আপোনালোকক এই ভিডিঅ'টো বনালোঁ। তো বাকী কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ উপস্থিত হ'ম। তেতিয়ালৈকে যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে নিজৰ ফেমিলি ফ্ৰেণ্ডছ আৰু চিনাকি এক্সপিৰিয়েঞ্চসকলৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। বাকী কমেণ্ট ছেকশ্যনত জনাব কিবা যদি ডাউট থাকে, কিবা যদি কুৱেশ্যনছ থাকে, বা যদি কিবা মতামত দিব বিচাৰে, ঠিক আছে, এইটোৰ ওপৰত। আৰু বাকী মোৰ আৰু এটা নতুন চেনেল খুলিলোঁ আছাম IQ, সেইটোত মই কাৰেণ্ট এফেয়াৰ্ছ কভাৰ কৰিম বুলি ভাবিছোঁ। আৰু অলৰেডি মই 4টামান ভিডিঅ'জ আপলোড কৰিলোঁ, তো আপোনালোকে চাব। তাতে মই আছাম, নৰ্থ ইষ্ট, ইণ্ডিয়া আৰু ইণ্টাৰনেশ্যনেল গোটেইবিলাকৰ কাৰেণ্ট এফেয়াৰ্ছ কভাৰ কৰিবলৈ চেষ্টা কৰিম। যিহেতু আপোনালোকে কম্পিটিটিভ এক্সামছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে, তো সেইখিনি আপোনালোকৰ কামত আহিব বুলি আশা ৰাখিছোঁ, ঠিক আছে ফ্ৰেণ্ডছ। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। অল দি বেষ্ট থাকিলে মেইনছ এক্সামৰ কাৰণে, ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক। কাইলৈ নতুন এটা ভিডিঅ'লৈ পুনৰ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।